हेलो फ्रेंड्स आज आशा करूँ आपनालोक सकलो भाले आछे आरु मैं आज आपनालोकर ओसरले नतुन एटा रेसिपि लय आको आहिलो रेसिपिটো হৈছে এই आम দি मैं आज आपनालोকক माजा बनाई देखुवाम एकदम सिम्पल रेसिपि बेसी कष्ट रेसिपि নহয় आरो बनाबो बहुत सहज এই रेसिपिটো आपनालोके চাই কেনেকে পালে মোক কমেন্ট কৰি জনাব आरो मोर এই रेसिपिটো आपनालोके সম্পূर्ण চাব আৰু ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহলে আপোনালোকে প্লিজ এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব আহক এটা বেছি দেৰি নকৰি আমি ৰেচিপিটো আৰম্ভ কৰো মাজা জুস বনাবৰ কাৰণে মই এনেকে আম লৈছো তিনটা আম মই এনেকে ধুনিয়া পকা পকা আম লৈ লৈছো আৰু 1 কেজি মই এনেকে আম লৈছো দুটা মই পকা আম লৈছো আৰু এটা মই কেঁচা আম লৈছো এতিয়া মই এখিনি ধুনিয়াকে কাটি ইয়াৰ বাকলিখিনি গুছাই লম এনেকে মই ওপৰৰ এই বাকলিখিনি কাটি লম আৰু আপোনালোকে চাব টেঙা আমটো নলব মিঠা আমটো লব মিঠা আমটো ললে মানে ভাল হ'ব খাবৰ কাৰণে আৰু যেহেতু এটা সিজন আমৰ এতিয়া এনেকে আপোনালোকেও ধুনিয়াকে বনাই খাব পাৰিব আৰু ইয়াৰ লগত কেঁচা আমও লাগিব এটা এনেকে চাওক মই ধুনিয়াকে আমৰ বাকলিখিনি গুছাই ললো আৰু মই ধুনিয়াকে এখিনি ধুই লৈছো এতিয়া মই এখিনি কাটি লম এনেকে মই কাটি লম চাওক খুব ধুনিয়া মিঠা আম হয় এনেকা মিঠা আম দি বনাবলে ভাল এনেকে মই এটা কাটি ললো আৰু এনেকে সৰু সৰুকে মই এখিনি পিস কৰি লম এনেকে পিস কৰি মই এখিনি মিক্সিত পিসি লম এই মাজা যেহেতু সৰু লৰাছলি কাৰণে খুব প্ৰিয় বস্তু আৰু খুব ভাল পাই ঠাণ্ডা তাৰ কাৰণে ভাবিলো মই আজি আপোনালোকক এনেকে মই বনাই দেখুৱাও এনেকে মই পকা আম কিটা কাটি ললো আৰু মই কেঁচা আমখিনিও এনেকে এক্সট্ৰাকে কাটি লৈছো এখিনি মই এক্সট্ৰাকে পিছি লম এখিনি মই সৰু সৰুকে এনেকে কাটি লৈছো এনেকে মই দুই ভাগ আম কাটি ললো আৰু মই এতিয়া এখিনি অকন অকনকে মিক্সিত দিম আৰু মই এখিনি পিছি লম যেহেতু মোৰ মিক্সি বাটিটো সৰু মই কানে কমাই কমাই এখিনি মিক্সিত পিছি লম এতিয়া মই এখিনি মিক্সিত পিছি লম কম কমকে মই দিম আৰু মিক্সিত ধুনিয়াকে এখিনি পিছি লম এনেকে চাওক মই দুইখিনি আম মই ধুনিয়াকে পিছি ললো আৰু মই আপোনালোকক কোৱা নাছিলো আমখিনি পিছতে অকন অকন পানী দি পিছিব তেতিয়াহলে ধুনিয়া প্লেন হ'ব এনেকে কেঁচা আমখিনিও মই পানী দি অকমান পিছি লৈছো আৰু এখিনিও মই অকন অকন পানী দি পিছি লৈছো এখিনি মই ধুনিয়া প্লেন হৈছে পিছা এতিয়া মই এখিনি আপোনালোকক মজাখিনি বনাই দেখুৱাই আছো এতিয়া মই এখিনি মজাখিনি বনাবৰ কাৰণে মই গেছ জ্বলাই লৈছো গেছত মই কেৰাহী বহাই দিছো কেৰাহী মোৰ গৰম হৈ গৈছে এতিয়া মই এখিনি যে পিছি থৈ দিছিলো এখিনি মই এতিয়া দি দিম ইয়াত এতিয়া মই ইয়াত এই কেঁচা আমখিনি যে থৈ দিছিলো এখিনি পিছি পেলাই এখিনি মই এতিয়া ইয়াত দি দিম এনেকে মই 1 মিনিট ভাজি ললো গুটেখিনি মই দি পেলাই গেছত আৰু এতিয়া মই দি আছো এনেকে চেনি মই পুৰা ফুলকে দিয়া নাই মই এনেকে আধাখিনি দিছো এখিনি মই এতিয়া দি পেলাই এখিনি ধুনিয়াকে মিলাই দিম আৰু আপোনালোকে মই যেনেকে 1 কাপ দিছো আপোনালোকৰ যেহেতু আম টেঙা নে মিঠা হেতু আপোনালোকৰ ওপৰত নিৰ্ভৰ মিঠা আম হলে মানে চেনি কম লাগিব আৰু যদি টেঙা আম হয় তেতিয়ালে অকমান চেনি বেছি লাগিব মোৰ যেহেতু আম মিঠা হেতু কাৰণে মই 1 কাপ বেছি দিয়া নাই ফুলকে আধাখিনি দিছো এতিয়া মই এখিনি ধুনিয়াকে পকাই থাকিম আৰু এনেকে মই দি আছো এনেকে আধা চামুচ ভিনেগাৰ দিলে মানে ভাল হয় আৰু আপোনালোকে ভিনেগাৰ নিদিলে ইয়াত নেমু টেঙাও দিব পাৰে নেমু টেঙাৰ ৰস 1 চামুচ দিলেও হয় আৰু ভিনেগাৰ দিলে মানে কি হয় এখিনি আপোনালোকে 15-20 দিন ধুনিয়াকে ৰাখি পেলাই ঘৰত খাব পাৰিব তেতিয়া মানে বেয়া নহয় হেতু কাৰণে ভিনেগাৰ দিলে ভাল আপোনালোকে নেমু ৰসও ব্যৱহাৰ কৰিব পাৰিব নেমু ৰস দিলে মানে বেছি দিন নাথাকে হেতু কাৰণে নেমু ৰস নিদি ভিনেগাৰ ব্যৱহাৰ কৰিব এনেকে মই চাওক 15-20 মিনিট ধুনিয়াকে এখিনি পকাই লৈছো এখিনি মোৰ প্ৰায় হৈছে আৰু মানে এনেকে চাওক মই পুৰা 15-20 মিনিট মান মই এখিনি মই ধুনিয়াকে পকাই ললো আৰু মোৰ এই সাইডৰ ফালে চাওক এনেকে মোৰ একদম মানে হেৰি হৈ গৈছে শুকান হৈ গৈছে চাওক এতিয়া মোৰ এখিনি হৈ গৈছে মই এতিয়া গেছ বন্ধ কৰি এখিনি মই নমাই লম আৰু এখিনি মই ঠাণ্ডা হ'বৰ কাৰণে অকণ সময় ৰাখিম
এইখিনি মোৰ চাওক এনেকৈ ধুনীয়া ঠাণ্ডা হৈ গৈছে এতিয়া মই এইখিনি ধুনীয়াকৈ চালি ল'ম আৰু এনেকৈ মই এখন চাকনি লৈ লৈছোঁ আৰু এটা চৰিয়া লৈ লৈছোঁ চৰিয়াত মই এনেকৈ চাকনিখনৰ ওপৰত এইখিনি মই চালি ল'ম এনেকৈ মই অকণ অকণকৈ ল'ম আৰু এইখিনি ধুনীয়াকৈ চালি ল'ম দেখিছেনে একদম খুব ভাল এটা ৰেচিপি একদম চিম্পুল এটা ৰেচিপি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এনেকৈ চালি ল'লে মানে কি হয় ওপৰত যিখিনি গোটা গোটা আছে সেইখিনি ওপৰত থাকি যাব সেইকাৰণে এনেকৈ চালি ল'ব লাগিব এনেকৈ চাওক মই ধুনীয়াকৈ চালি ল'লোঁ ইয়াৰ ওপৰৰখিনি চাওক এনেকৈ গোটাখিনি ওলাইছে আৰু ইয়াত মই অকণমান পানী দি এইখিনি মই আকৌ ধুনীয়াকৈ এইখিনি মই চেকি ল'ম এনেকৈ চেকি ল'লে মানে কি হয় যিখিনি ইয়াৰ সিঠাখিনি ওপৰত থাকি যাব আৰু ধুনীয়া প্লেন যিখিনি সেইখিনি তলত বহি যাব এনেকৈ মোৰ চালা হৈ গ'ল এইখিনি মই এতিয়া পেলাই দিম এনেকৈ চাওক ধুনীয়াকৈ মই কৰি ল'লোঁ চাকনি দি আৰু এতিয়া মই ইয়াত দি আছোঁ এনেকৈ পানী যিহেতু এইটো গোটা নাথাকে পানীয়া পানীয়া হয় তাৰ কাৰণে মই এনেকৈ পানী দি লৈছোঁ আধা লিটাৰ আৰু মই এইখিনি সম্পূৰ্ণ ধুনীয়াকৈ মিক্স কৰি ল'ম যেনেকৈ বটলত থাকে পানী পানী তেনেকৈ মই এইখিনি কৰি ল'ম কম সময়ৰ ভিতৰত দেখিছেনে আমেদি আজি মই আপোনালোকক এই ৰেচিপিটো বনাই দেখুৱাইছোঁ খুব চিম্পুল এটা ৰেচিপি দেখিবলৈও সহজ বনাওঁতেও সহজ দেখিছেনে মই এনেকৈ ধুনীয়াকৈ মিলাই লৈছোঁ যিহেতু নামটো মাজা দেখাবলৈও ধুনীয়া মজা এনেকৈ চাওক মই ধুনীয়াকৈ মিলাই লৈছোঁ দেখিবলৈ ধুনীয়া হৈছে চাওক একদম পূৰা দোকানত যেনেকৈ পায় তেনেকৈ হৈছে আৰু ইয়াৰ পৰা চেণ্টটো ইমান ধুনীয়া ওলাইছে মানে কি ক'ম আৰু এনেকৈ মই ঘৰত ধুনীয়াকৈ বনাই লৈছোঁ আপোনালোকে এনেকৈ বনাব আৰু এইখিনি মই এতিয়া থৈ দিম আধা ঘণ্টামান ফ্ৰিজত মানে ডিপ ফ্ৰিজত নহয় খালি নৰ্মেল ফ্ৰিজত থ'লেই হ'ব এতিয়া মই এইখিনি আধা ঘণ্টা থৈ দিম আধা ঘণ্টা মই ফ্ৰিজৰ পৰা উলিয়াই আপোনালোকক দেখুৱাই আছোঁ চাওক আধা ঘণ্টাৰ পিছত চাওক মই এনেকৈ ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ আৰু আপোনালোকক মই এতিয়া গ্লাছত ঢালি মই দেখুৱাই আছোঁ এনেকৈ মই ঢালি লৈছোঁ চাওক সৰু গিলাছত একদম ধুনীয়া লাগিছে চাওক দেখিবলৈ দোকানৰ নিচিনা হৈছে আৰু আপোনালোকৰ যদি ইয়াত কালাৰ কম হয় তেতিয়াহ'লে আপোনালোকে যিটো কালাৰ পোৱা যায় যিহেতু येलो ফুড কালাৰ এই কালাৰটো আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব মই কিন্তু একদম দিয়া নাই এনে নৰ্মেল এনেকৈ বনাইছোঁ এনেকৈ চাওক মই ধুনীয়াকৈ আপোনালোকক গিলাছত সজাই দেখুৱালোঁ একদম ধুনীয়া হৈছে চাওক কালাৰো ধুনীয়া হৈছে আৰু একদম ধুনীয়া হৈছে খাবও তেনেকুৱা টেষ্টি হৈছে আৰু একদম চিম্পুল ৰেচিপি দেখিলে মই আজি কম সময়ৰ ভিতৰতে এনেকৈ বনাই দেখুৱালোঁ আৰু যিহেতু এতিয়া আমৰ ছিজন আপোনালোকে এনেকৈ বনাব ঘৰত আৰু সকলোকে খুৱাব ল'ৰা ছোৱালীয়ে খুব খাই ভাল পাব আৰু দোকানত কিনিব নালাগে ঘৰতে আপোনালোকে বনাব পাৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভাল লাগে তেতিয়াহ'লে প্লিজ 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 এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব মোৰ এই ৰেচিপিটো সকলোৰে লগত বেছি বেছি শ্বেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ